হেল্ল' ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাইছোঁ শিৱম ষ্টুডিঅ'লৈ। আপোনালোক যদি এই চেনেলটোত ইউটিউব চেনেলটোত যদি আপোনালোক নতুন, তেতিয়াহ'লে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আৰু আপোনালোকে ভিডিঅ'বোৰ চাব, নতুন নতুন ভিডিঅ' দিয়া আৰম্ভ কৰিছোঁ। আৰু শিৱম ষ্টুডিঅ' আসামত আমাৰ অসমৰ বিভিন্ন কোণৰ পৰা যথেষ্টখিনি শিল্পী আহি আছে সংগীতৰ কাৰণে, গীতৰ প্ৰডাকশ্যন হৈ আছে ইয়াত। আৰু আজি তেনেকুৱা আমাৰ এটি বেলেগ ধৰণৰ গীতৰ সোৱাদ আপোনালোকক মই দিবলৈ চেষ্টা কৰিছোঁ। ইছলাম ধৰ্মীয়, এইটো ধৰ্মীয় গীত আৰু অসমীয়া ভাষাতে আছে এতিয়া বৰ্তমান। খুব এটা বেলেগ ধৰণৰ গানৰ কাম মই আজি কৰিবলৈ সৌভাগ্য হৈছে। আৰু আমাৰ মাজত আছে মোৰ অতি পুৰণি বন্ধু। একচুৱেলি আমি একেলগে এটা সময়ত সংগীতৰ শিক্ষা গ্ৰহণ কৰিছিলোঁ আৰু মন চৰুল বহুত পুৰণি বন্ধু, গতিকে তেওঁলোক আহিছে, তেওঁলোকৰ লগত চিনাকি কৰাম এতিয়া। আৰু গীতখিনিৰ বিষয়ে, এইখিনি কেনেধৰণৰ গীত হ'ব, এই গীতখিনি আপোনালোকক আমাৰ মন চৰুলে ভালকৈ ক'ব। মন চৰুল, স্বাগতম। স্বাগতম, আসসালামু আলাইকুম, নমস্কাৰ, আসসালামু আলাইকুম। আমি মোৰ বন্ধু পলাশ বহুত দিন মূৰত লগ পাইছোঁ, বহুত দিন মূৰত ভাই, বহুত দিন মূৰত লগ পাইছোঁ। তো আমি একলগত কাম কৰিছিলোঁ আগত, এতিয়া বহুত দিন গেপ হোৱাৰ পিছত আকৌ আমি একলগ হৈছোঁ। হয় হয়, গান এনেকুৱা এটা বস্তু, সংগীত এনেকুৱা এটা বস্তু, মানুহক একলগ কৰাই দিব। যদিও আমি কিবা কাৰণে, ব্যস্ততাৰ কাৰণে আমি দূৰে দূৰে গৈছিলোঁ, আকৌ আহি জইন লাগিছোঁ, তাৰমানে একলগ হৈছোঁ। তো আমি আগত যিবিলাক গান বনাইছিলোঁ, গান গাইছিলোঁ, সেইটো বেলেগ লাইনৰ গান আছিল। আগতে বহুকেইটা গান মই কৰিছোঁ, ইউটিউবত আছে, বহুতকেইটা গান বনাইছিল, বেলেগ লাইনত আছিল। এতিয়া আকৌ আমি বেলেগ এটা আন্দাজা লৈ গান বনাব আহিছোঁ, ধাৰ্মিক গান, ইছলামিক গান। গানবিলাক ভাল পাব ৰাইজে, ভাল পাব গানবিলাক, ধুনীয়া নতুন আন্দাজত বনাবলৈ আমি চেষ্টা কৰি আছোঁ। মই আজি শুনিছোঁ গানখিনি, আৰু গান ভাল লাগিছে, যথেষ্টখিনি গান লৈ আহিছে, আজি গাইডটো দিছে। তাৰপিছত আমি লাহে লাহে পৰ্যায়ক্ৰমে গানখিনি আমি পিছত অলপ হৈ লওক, এতিয়া ময়ো অলপমান আৰু অলপ অধ্যয়ন কৰিব লাগিব এই গানখিনিৰ ওপৰত, তেতিয়াহ'লে মিউজিকটো অলপ ভালকৈ দিব পাৰিম। গতিকে তুমি বহুত দিনৰ মূৰত আহিলা মোৰ ঘৰো, ষ্টুডিঅ'ত অহাই নাছিলা তুমি একচুৱেলি, আজি ষ্টুডিঅ' হোৱাৰ পিছত আজি ফাৰ্ষ্ট আহিছো, ভাল লাগিল। আৰু ধুনীয়া গান বনাম, ৰাইজে ভাল পাব, শুনি পেলাই ভাল পাব। অসমীয়াত বনাই আছোঁ, ইছলামিক ছং, আমাৰ আত্মা শুদ্ধ কৰাৰ কাৰণে, আত্মা শুদ্ধ কৰাৰ, যিবিলাক গান শুনিলে আল্লাহ বা ভগৱানক মনত পৰি যাব। আচ্ছা আচ্ছা, যে আমিতো খালি দুনিয়াত এটা কামৰ কাৰণে অহা নাই, আমাক কিবা কাম দি পঠাইছে আল্লাহ দুনিয়াত, সেইটোৰ মানুহক বুজোৱাৰ কাৰণে এইবিলাক গান, যে আমি দুনিয়াত যে আহিছোঁ, বহুত কাম আছে আমাৰ, কৰিব লগা আমাৰ বহুত কাম আছে, সামাজিক কাম, যেনেকুৱা আমাৰ নিজে শুদ্ধ হোৱা, আমি কেনেকৈ ভাল হ'ব পাৰি, মানুহক কেনেকৈ ভাল কৰিব পাৰি, জীৱনত হতাশ নোহোৱা, বিপদ আহিলেও আপুনি কৈছিলে এই কথাটো, এখেতে মোক বুজাই কৈ আছিলে অলপ আগতে, যে কি কৈছিলে, বিপদ সদায় নাথাকে, বেয়া দিন সদায় নাথাকে মানুহৰ জীৱনত, গতিকে বেয়া দিন আঁতৰি আকৌ ভাল দিন আহিব, বা ভাল দিন আঁতৰি বেয়া দিনো আহিব পাৰে যদি অহংকাৰ বেছি হয়, এই কথাটো কৈছিলে। গতিকে ধৰ্মৰ গানবিলাকত এইবিলাক কথাই আছে, আমি আলোচনা কৰি আছিলোঁ অকণমান আগতে এইবিলাক কথা, এই গতিকে সকলো মানুহৰ ক্ষেত্ৰত একেই, গতিকে আৰু সেইকাৰণে গীতখিনিত মই যিখিনি বুজিলোঁ, যে বেয়া দিন আহিছে বুলি হতাশ হৈ যা তা সিদ্ধান্ত ল'ব নালাগে, জীৱনত বেয়া সিদ্ধান্ত একো ল'ব নালাগে, ধৈৰ্য ধৰিব লাগে, ভাল দিন আকৌ আহিব, এনেকুৱা কথা আছে। আৰু আপুনি এজন ৰাজনৈতিকভাৱেও খুব সুন্দৰভাৱে জড়িত এজন মানুহ, আপুনি BTC বাসিন্দা, বৰ্তমান BTC ৰেষ্টুৰেণ্ট জড়িত হৈ আছোঁ, মই BPFৰ এজন কৰ্মী হিচাপে। আচ্ছা, আৰু আমি ভাবিছোঁ BPFৰ ওপৰতো দুটামান গান বনাম ইতিমধ্যে। আচ্ছা আচ্ছা, মানে এইটো গোটেই জাতিৰ কাৰণেই হ'ব, BTC বাসিন্দাৰ কাৰণে হওক, হয় হয় হয়, ভাবোঁ সেইটো ৰাইজে আঁকোৱালি ল'ব। আৰু ধন্যবাদ, আজি বহুদিনৰ মূৰত মনচুৰলক আকৌ শিৱম ষ্টুডিঅ'ৰ মজিয়াত লগ পাই খুব ভাল লাগিলে। একচুৱেলি আমি কেনেকুৱা বন্ধু, আমি যেতিয়া মই শাস্ত্ৰীয় সংগীত শিকি আছিলোঁ মংগলদৈ ইউথ ক্লাব সংগীত মহাবিদ্যালয়ত, ৰিণ্টিমণি শ্ৰদ্ধাৰ বাইদেউ, ৰিণ্টিমণি ডেকা বাইদেউ আৰু মহসিন আলী ছাৰ শ্ৰদ্ধাৰ ছাৰ এতিয়াও আছে তেওঁলোক, আৰু তেওঁলোকৰ আণ্ডাৰত আমি শিক্ষা লৈছিলোঁ শাস্ত্ৰীয় সংগীত,
আমি বিহারদলিকে আমি তাতে কমপ্লিট কৰি একেলগে আমি ইউথ ক্লাব সংগীত মহাবিদ্যালয়ত আমি আছিলোঁ মনট্রলৰ আগতে দেখি বলে বেলেগ আছিল অকমান মই আজি বহুত দিনৰ মূৰত মই নিজে চিনি পোৱা নাই হি মোক কৈছেও ফোনত যে মোৰ আজিকালি অকমান ধৰ্মৰ লগত জড়িত হৈছোঁ খুব ভাল কথা নিজৰ ধৰ্মৰ লগত জড়িত হ'ব পাৰিলেতো খুবেই ভাল কথা আৰু কি ফিজিকেল অবয়বটো অকমান চেঞ্জ হৈছে অলপ চেঞ্জ হৈছে গতিকে যি কি নহওক বহুত দিনৰ মূৰত লগ পাই বহুত ভাল লাগিছে এইখন হাতেৰে দিলোঁ আৰু আপোনাকো ধন্যবাদ জনালোঁ আহিছে আহিছে আৰু আপোনালোককো পুনৰবাৰ আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ ইউটিউব চেনেল শিৱম ষ্টুডিঅ' আসাম এইটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব কিয়নো আমি নতুন নতুন ভিডিঅ' আপোনালোকলৈ এনেকৈ দি যাম নিজৰ কৰ্মৰাজিখিনি এই শিৱম ষ্টুডিঅ' ইউটিউব চেনেলটোত সাঁচি ৰখাৰ এটা প্ৰয়াস কৰিছোঁ মানস কৰিছোঁ আৰু আমাৰতো এতিয়া সংগীতেই কৰ্ম হৈ আছে আৰু সংগীতেই জীৱন গতিকে বেলেগ একো আশা নাই কিন্তু কিবা এটা এনেকৈ সাঁচি থৈ যদি যাব পাৰোঁ মনত শান্তি পাম গতিকে আশা কৰোঁ আপোনালোকে আমাক ছাপৰ্ট কৰি যাব মৰম যাচি যাব এনেকৈ যিমানখিনি মৰম দি আছে এতিয়ালৈকে আৰু আপোনালোকৰ মৰম পালে আশীৰ্বাদ পালে আমি আৰু ভাল ভাল কাম কৰিব পাৰিম আৰু কিবা দিহা পৰামৰ্শ থাকিলেও আমাক দিব পাৰে আমি গ্ৰহণ কৰিম যুক্তিসংগতভাৱে কিছুমান দিহা পৰামৰ্শ দিলে আমি গ্ৰহণ কৰিম আৰু গতিকে সকলোকে ধন্যবাদ জনাইছোঁ ইমান সময় ভিডিঅ'টো চাই থকাৰ কাৰণে আৰু পুনৰবাৰ কৈছোঁ ছাবস্ক্ৰাইব প্লিজ এণ্ড বেল আইকনটো দবাই দিব কিয়নো নতুন ভিডিঅ' আৰু আহি আছে বাই বাই।